আর এটা ব্রেকিং নিউজ আহি পৰিছে। এই মুহূৰ্তত জনাইছো, চিপাঝাৰৰ ৰাজহ বিষয়াৰ কাৰ্যালয়ত চলিছে কি ৰাজনৈতিক নেতাৰ আশিক পুষ্ট হলেই সকলো সম্ভৱ হয় নেকি? সাংসদ বিধায়কৰ ঘনিষ্ঠৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। আমি জনাইছো এই মুহূৰ্তত ৰাজনৈতিক নেতাৰ ঘনিষ্ঠৰ হলেই সকলো সম্ভৱ হৈ পৰে নেকি এতিয়া ৰাজ্যৰ চৌদিশে? চিপাঝাৰৰ ৰাজহ চক্ৰৰ বিষয়াৰ কাৰ্যালয়ত বৰ্তমান সময়ত কি চলি আছে প্ৰশ্ন উত্থাপন কৰিছে সচেতন মহলে। সাংসদ বিধায়কৰ ঘনিষ্ঠৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন হৈছে। ইফালে এগৰাকীৰ নাম উল্লেখ কৰিছে এই মুহূৰ্তত ৰাজীৱ ডেকা। কোন এই ৰাজীৱ ডেকা? ঘৰ মাটি থকাৰ পিছতো কেনেকৈ ভূমিহীন হ'ল ৰাজীৱ ডেকা? চিপাঝাৰ ৰাজহ চক্ৰ বিষয়াই কেনেকৈ মাটি আবণ্টন দিলে ৰাজীৱ ডেকাৰ পত্নী নবনীতা বৰুৱাৰ নামত? প্ৰশ্ন উত্থাপন কৰিছে বিভিন্ন মহলে। RTI তথ্যত পোহৰলৈ আহিছে ভয়ংকৰ জালিয়াতি। কাক মেনেজ কৰি ৰাজীৱ ডেকা দম্পতীয়ে লাভ কৰিলে মাটি? বিষয়টোক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য। আলোকচিত্ৰ দেখুৱাইছো, এগৰাকী হৈছে ৰাজীৱ ডেকা আৰু কেন্দ্ৰীয় মন্ত্ৰী সাংসদ দিলীপ শইকীয়াৰ সৈতে আলোকচিত্ৰ প্ৰত্যক্ষ কৰিছে। এগৰাকী হৈছে ৰাজীৱ ডেকা আৰু এই ৰাজীৱ ডেকা ভূমিহীন বুলি উল্লেখ কৰি ইতিমধ্যে ৰাজীৱ ডেকা দম্পতীৰ নামত ভূমি আবণ্টন কৰা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ RTIৰ যি তথ্য পোহৰলৈ আহিছে, চিপাঝাৰ ৰাজহ চক্ৰ বিষয়ে কেনেকৈ মাটি আবণ্টন দিলে এই লৈ প্ৰশ্ন উত্থাপন কৰিছে বিভিন্ন সচেতন মহলে। ৰাজীৱ ডেকাৰ পত্নী নবনীতা বৰুৱাৰ নামত কিয় দিলে মাটি আবণ্টন? RTIৰ তথ্যত পোহৰলৈ আহিছে ভয়ংকৰ জালিয়াতিৰ তথ্য। কাক মেনেজ কৰি ৰাজীৱ ডেকা দম্পতীয়ে লাভ কৰিলে মাটি? বিষয়টোক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য। ৰাজনৈতিক নেতা পালি নেতাৰ ঘনিষ্ঠ হ'লে সকলো সম্ভৱ হৈ পৰে নেকি বুলি এতিয়া একাংশই প্ৰশ্ন উত্থাপন কৰিছে। চিপাঝাৰ ৰাজচক্ৰ অন্তৰ্গত এটি বিষয় যে এই বিষয়টো হৈছে যে ভূমিহীন পৰিয়ালক যি ভূমি পত্তা প্ৰদান কৰিছে তাৰ ভিতৰত আমি দেখিবলৈ পাইছোঁ যে চিপাঝাৰৰ কেইগৰাকীমান ৰাজনৈতিক দলৰ লগত তেওঁলোকৰ শাসকীয় দলৰ পক্ষত থকা কেইগৰাকীমান নেতাই যাৰ মাটি সম্পত্তি আছে, অজস্ৰ মাটি সম্পত্তি আছে, তাৰপিছতে তেওঁলোকৰ ভূমিহীনৰ নামত তেওঁলোকে মাটি হস্তক্ষেপ কৰিছে। প্ৰায় 3 বিঘাকৈ মাটি এগৰাকী ব্যক্তিৰ নামত ভূমিহীন ব্যক্তিক দান কৰিছে, যিটো সময়ত চিপাঝাৰ সমষ্টিৰ বিভিন্ন ঠাইত বান গৰখহনীয়া বা বিভিন্ন ঠাইত তেনেকুৱা ধৰণৰ মাটি নোহোৱা বা ভূমি নোহোৱা মানুহ আছে, তেওঁলোকে ভূমি লাভ কৰিবলৈ সক্ষম হোৱা নাই। তেনে সময়তে কিন্তু বিধায়কগৰাকীৰ হৈ বাৰ থকা কিছুসংখ্যক ব্যক্তিয়ে কিন্তু মাটি লাভ কৰিবলৈ সক্ষম হৈছে, যিটো চিপাঝাৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কোনো ব্যক্তি জড়িত হৈ আছে বা ইয়াৰ লগত যিসকল ব্যক্তি জড়িত আছে, জড়িত ব্যক্তিসকলৰ ওপৰত আচলতে এটা তদন্ত হ'ব লাগে। কাৰণ যাৰ মাটি সম্পত্তি আছে, যাৰ যি ভূমি আচলতে তেখেতে ভূমিহীন বুলি তেখেতে মাটি লাভ কৰিব নোৱাৰে, তেনেকুৱা ব্যক্তিয়েও আজি ভূমি লাভ কৰা আমি দেখিবলৈ পাইছোঁ। আৰু একথা দুকথা নহয়, প্ৰায় 3 বিঘা ভূমি তেওঁলোকে লাভ কৰিছে। গতিকে এই বিষয়টো সমগ্ৰ বিষয়টো তদন্তৰ আওতাত আনিব লাগে আৰু কেনেদৰে মাটি থকাৰ পিছতো এগৰাকী ব্যক্তিয়ে মাটি লাভ কৰিছে সেই কথাটো তেওঁলোকে কিন্তু জনাব লাগে। আৰু ইয়াৰ লগে লগে চিপাঝাৰ ৰাজচক্ৰ বিষয়াগৰাকী তেখেতৰ কাৰ্যালয়ত ঘটি থকা এই ধৰণৰ দুৰ্নীতি বা অনিয়মৰ বিষয়ে তেখেত জ্ঞাত হয় নে নহয়, যদি জ্ঞাত হয় তেখেতক এই তদন্তৰ আওতাত আনিব লাগে। আৰু যিসকল ব্যক্তিয়ে এই ভূমি আজি কিছুদিন আগত ভূমি আবণ্টন লাভ কৰিলে, ভূমিহীন বুলি ভূমি আবণ্টন লাভ কৰিলে, এই সমগ্ৰ প্ৰক্ৰিয়াটো কিন্তু পুনৰ বিবেচনা কৰাৰ কাৰণে বা পুনৰ বিচাৰাধীন কৰিবৰ কাৰণে মই উপায়ুক্ত মহোদয়ক আহ্বান জনাইছোঁ।